হেল্ল' ফ্ৰেণ্ডছ ৱেলকম টু মাই চেনেল যেমি আপোনালোকে অটিট ৰগাৰ্ডিং সমস্ত ইনফৰ্মেশ্যন মই আপোনাক দেৱী তোমাৰ আম চেলোক সবসক্ৰাইব কৰোঁ আজিৰ ভিডিঅ'ৰে আমি অ' টি পাই আৱশ্যক ইম্পৰ্টান্ট বুকচ এণ্ড গাইড বিষয়ে জানিবা তা সৈতে কিছু আপ্স ৰটেলছৰে জানিবা দেন মানে যাফল কি তোমাৰ ক'ত অপ মানে ভাল ভাৱে প্ৰিপেয়াৰ কৰি পাৰিব তুমি মানে আপোনাৰ মনৰ প্ৰশ্ন থাকে কেকু ফল' কৰিব আৱশ্যক অঁ তো সেই বিষয়ে আজি আমি এই ভিডিঅ'ৰ ডিছকচন কৰিব ফাৰ্ষ্ট পইণ্ট হ'ল ইম্পৰ্টেণ্ট বুকচ মানে ইম্পৰ্টেণ্ট বুকচ মধ্য প্ৰথমে আপোনাৰ আপোনাৰ প্লছ টু বুকু ফল' কৰোঁ বেছিক কনচেপ্ট পাই প্লছ টু বুকি ক' ক'ম হ'ব এন চি আৰ পাৰে কি কল্যাণ পব্লিকেচন হৈ থাই পাৰে ত' প্লছ টুৰে তুমি যি বুকু ফ'ল' কৰিছ প্ৰথমে তাক আগ ফল' কৰ ফিজিক্স কেমেষ্ট্ৰি মাথমেটিক্স আৰু বায়'লজি ৰ প্ৰথমে মানে প্লছ টু বুকু ফ'ল' কৰোঁ কাংকি না প্লছ টু চিলাবচু হি তোমাৰ একজাম ৰে ও টি এম কোৱশ্চিন আছু সবুঠু ভাল হ'ব যা পাখেৰে এন চি আৰ বুক থাকিব তাক ফল' কলে কাংকি ন এন চি আৰ বহুত কোচ্চন পঢ়ুছে এন চি আৰ নিট আ উভয়ৰে বহুত মানে ভাল হৈ থাকে যদি বঢ়িয়া কোৱচিন্ন বঢ়ে ডাইৰেক্ট কোৱচি পঢ়ি থাকে এন চি আৰ নিটিৰে উভয়ৰে ডাইৰেক্ট কোৱশ্চিন বঢ়ি থাকে এন চি আৰন আমি চেকেণ্ড পইণ্টে দেখিবা অ গাইড গাইড বিষয়ে তাইড গুড়িক মেইনলি আমাৰ মানে প্ৰাক্টছ আৱশ্যক হৈ থাকে অ টি গাইড আমাৰ ৰচি ক'ৰ এছকে পব্লিকেচন কিনবো পব্লিকেচন তাৰপৰা মানে কিতাপ মহল তাৰ টেক্সিল পব্লিকেচন এইগুৰা ৰোঁ অয়ুটি গাইডছ এই ট'টাল গাইডছ ভিতৰ কিত মহলা বহুত ভাল টিকে ৰ দেন হ'ল এই অ' টি গাইডগুড়িক আমি কেতিয়াবা ইউজ কৰি থওঁ যেতিয়া আমি প্লছ টু ফাৰ্ষ্ট ইয়াৰ আণ্ড চেকেণ্ড ইয়ৰ ৰ সবু চিলাবচ কমপ্লিট কৰিছাৰো তাৰপৰা তুমি ক' কিনিন পাই মানে ভাল কোচ্চন পাই এই অ' টাইডগুড়িক ব্যৱহাৰ কৰি থওঁ তাৰ সৈতে প্ৰিভিয় ইৰ্ৰে কেও কেও কোচ্চন আছিল ঐতি এণ্ট্ৰান্সৰে কেও লেবুলৰ কোচ্চন আছোঁ এইগুড়িক জানিব আমি অ গাইড কু ব্যৱহাৰ কৰি থওঁ ফাৰ্ষ্ট তুমি কণ কৰিব ঐটিৰৰ মানে চিলাবচ কণ কণ ৰৈছে প্লছ টু ফাৰ্ষ্ট ইয়াৰ আছে ইয়াৰ সেইগুক কনচেপ্ট গুৰা ক্লিয়াৰ কৰিব দেন তুমি অটি কোচ্চন কৰিব ক'তো গাইডছৰু দেন আমি নেক্সট পইণ্টে মানে দেখিব কওঁ অদৰ কিছু ইম্পৰ্টেণ্ট বুকচ বিষয়ে যে গুড়িক আপোনালোকৰ অিপ প্ৰিপাৰেচন মানে মানে হেল্পফুল হৈ থাকে সেই ইম্পৰ্টেণ্ট বুকচ ভিতৰত প্ৰথম বুক হ'ল যোনটো কি নিট এগামেল হৈ থাকে সেইটা হ'ল জি আৰ বি পব্লিকেচন এই জি আৰ পব্লিকেচনটা মানে মেইনলি বায়'লজি ব্যৱহাৰ কৰাত এই জি আৰ পব্লিকেচন বুক টি মানে ফুলি নিট পাই প্ৰিপেয়াৰ কৰাই ব্যৱহাৰ কৰা হৈ থাকে নিট পাই এতিয়া আপোনাৰ বহুত অবজেক্ট টাইপ কোচিন পাৰিব এতিয়া দুইটি বুক মিলিব ক'ম ফাৰ্ষ্ট ইয়ৰ পৰা গোটেই আৰুকেণ্ড ইয়ৰ পৰা গোটেই কেৱল মেইনল অবজেক্ট এই জি আৰ বি পব্লিকেশ্যন ব্যৱহাৰ কৰি থাকে এতিয়া কনেপ্ট ৰহুত গুড়ি অবজেক্ট কেশচি ৰ জি আৰ পব্লিকেশন তুমি যদি জি আৰ পব্লিকেচন কু ফল' কৰিব তেতিয়া তুমি অ' টি সৈতে নিট এক্সাম ক্লৰ কৰি পাৰিব মানে ক্লিয়াৰ কৰিবন্স ৰ বহুত গুড়ি এই বুক্ৰে তোমাৰ অবজেক্ট কোৱশ্চিনৰ সৈতে কিছু ফণ্ডামেণ্টা থিয়ৰি আচেপ্ট ৰ ই বায়'লজি পাই জি আৰ পব্লিকেচন নেক্সট আমি দেখা মাথমেটিক্স মাথমেটিক্সপ তোমাৰ ৰজি ক'ৰ ৰাপিড মাথমেটিক্স যে এম টি জি পব্লিকেচন এইটা তুমি এম চিকু ফণ্ডামেণ্টা আউ ইটেণ্ট কনচেপ্ট পৰা ব্যৱহাৰ কৰি পাৰিব মানে ক'ৰবাত এম টি জি পব্লিকেচন ৰাপিড মাথমেটিক্সটা নেক্সট আমি ডিছকচন কৰিব ফিজিক্স মানে ফিজিক্সপে ক'ৰ বুক ৰ ভাল ৰ'দ প্লছ টু লেবুলৰ নিট আই অ' টি ফিজিক্স জি আৰ পব্লিকেচন বুক ৰ আভেলেবুল ৰহি যোন আপোনাৰ অগজাম সৈতে নিট এক্সাম ব্যৱহাৰ কৰি পাৰিব জি আৰ পব্লিকেচন মেইনলি ইম্পৰ্টেণ্ট পইণ্ট হ'ব সেই থিঅৰি যায় থাকে তা সেই বহুত গুড়ি অবজেক্ট কোৱশ্চিন থায় প্ৰাছ দেন আমি দেখা কেমিষ্ট্ৰি বিষয়ে কেমিষ্ট্ৰি পাই তোমাৰ জি আৰ পি পব্লিকেচন বহি ৰ মানে আপোনাৰ চাহিলে জি আৰ পি পব্লিকেচন বহু ক' ফ্লিপকাৰ্ট কি আমন্ৰ বাই কৰি টোটাল পাৰে তুমি মানে এন চি আৰ বুক ফ'ল' কৰি পাৰিব জি আৰ পব্লিকেশ্যন গ'লে এন চি আৰ বুক যদি যাতে জি আৰ পব্লেচন নাই সেই এন চি আই টি বুক ফল' কৰি পাৰিব যে মানে চি বি এছ বোৰ্ডৰ মানে বিলং কৰিলৰেডি এন চি আৰ বুকু হি ফল' কৰি থাকে কিন্তু যদি চি এচ বোৰ্ডু বিলং কৰিছ সেনেকৈ চেষ্টা কৰিব এন চিড বুকু ফ'ল' কৰিব দেন লাষ্ট আমি ডিছকচন কৰিব বহুত ইম্পৰ্টেণ্ট বুকচ যোনটাই কি আমাৰ ৰিভিজন পৰা ব্যৱহাৰ কৰা কেৱল ৰিভিজন পাই যুড়িক ব্যৱহাৰ কৰা বিষয়ে জাণিবা যাৰ না হ'ব ৰাপিড ফিজিক্স ৰাপিড কেমেষ্ট্ৰি এণ্ড ৰাপিড বায়'ল'জি ই ৰাপিড মাথমেটিক্স অঁ নে নাই বহুত কম আভেলেবুল অঁ ৰাপিড ফিজিক্স ৰাপিড কেমেষ্ট্ৰি এণ্ড ৰাপিড বায়'ল'জি মোৰ মতে আপোনাৰ অঅ টি প্ৰিপাৰেচন পাই এই বহগুড়িক বহুত ইম্পৰ্টেণ্ট মানে এই ৰাপিড ফিজিক্স ৰাপিড কেমেষ্ট্ৰি ৰাপিড বায়'লজি কাংকিনা এই বুক্ৰু মেইনলি তোমাৰ অ' টি ডাইৰেক্টি কোচ্চন আছোঁ অগ্জামে তাতে ইজিলি বহুত কম সময়তে বুকগুড়ি ৰিভিজন কৰি পাৰিব এইটো কেৱল ৰিভিজন পৰপ'জি এই বহুগুড়িক মি থাকে এই বুক গুড়িক যদি আপোন কৰি পাৰিব ত'লে ভাল কথা নহ'লে এই বুক মানে আপ আভেলেবল ৰ এই বুক্ৰ প্লে ষ্ট'ৰ আপোনাৰৰ্চ কৰিব বায়'লোজি ৰাপিড ফিজিক্স ৰাপিড কেমেষ্ট্ৰি আপোনাৰ বুকচ যোগগুড়িক মানে কনচেপ্ট আভেলেবুল ৰো সেই কণ্টেক্ট গুড়ি তোমাৰ যি বুক্ৰণ্টেণ্ট গুড়া ৰচিছে সেই কণ্টেণ্টগুড়া সেই আপ্ৰে মা যায় আৰু বহুত গুড়িয় কোচ্চন সেই দিয়া যায় এগুক ম'ষ্ট ভালুবুল আপ্লিকেশ্যন যোনটো কি মোষ্ট ইম্পৰ্টেণ্ট থিঅৰি আ কোচ্চি আভেলেবুল ৰ বেছিকালি এগুক ফিজিক্স কেমেষ্ট্ৰি আয়ায়লোজি পাই বহুত ইম্পৰ্টান্ট কাংকি ন ফিজিক্স কেমেষ্ট্ৰিপ এইগিক ডাইৰেক্টলি কোচ্চি আছে ক'ৰ অউ নেট্ৰে এই ডাইৰেক্ট কোৱচি আনি থাকে ইয়ে থাৰৰ ডিটেইলছ ইনফৰ্মেশ্যন ৰিগাৰ্ড বুক্স অফ অ' টি আশা কৰোঁ ভিডিঅ'টো আপোনাৰ ইনফৰ্মেট হৈ তাৰমানে আমাৰ চেনেলটো সবসক্ৰাইব কৰোঁ থেংক ইউ